এনি নলেজলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত জেনেৰেল নলেজৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ। এই কুৱেশ্যনছখিনিয়ে ADRE গ্ৰেড 3 গ্ৰেড 4ৰ লগতে এছাম পুলিচ আৰু DME তথা অন্যান্য যিখিনি আপকামিং পৰীক্ষা আহিবলগীয়া আছে সকলোবিলাকৰ কাৰণে সহায়ক হ'ব। ভিডিঅ'টো ভালদৰে শেষলৈকে চাব আৰু ইয়াতে আমি প্ৰতিটো কুৱেশ্যনৰ বাবে 5 ছেকেণ্ডকৈ সময় দিম আৰু সেই সময়খিনিৰ ভিতৰত আপোনালোকে শুদ্ধ উত্তৰটো কমেণ্ট কৰিবলৈ যত্ন কৰিব। তো পলম নকৰি প্ৰথমটো কুৱেশ্যন লৈ আহিছোঁ। প্ৰথমটো কুৱেশ্যন, হুইচ ৰিভাৰ মেক্স এন ইণ্টাৰ ষ্টেট বাউণ্ডেৰী বিটুইন এছাম এণ্ড মণিপুৰ? কোনখন নদীয়ে অসম আৰু মণিপুৰৰ মাজত আন্তঃৰাজ্যিক সীমা গঠন কৰে, অৰ্থাৎ সীমাটো তৈয়াৰ কৰি আছে? অপশ্যনবিলাক দিয়া আছে জিৰি ৰিভাৰ, লেইমাংখং ৰিভাৰ, কংবা ৰিভাৰ আৰু ইৰিল ৰিভাৰ। কৰিবা অপশ্যন নম্বৰ এ। নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ, হু ৱাজ দ্য ৰাইটাৰ অফ দ্য বুক হিন্দ স্বৰাজ? হিন্দ স্বৰাজ এই কিতাপখন কোনে লিখিছিলে বা লিখক কোন আছিলে? অপশ্যনবিলাক দিয়া আছে ৰবীন্দ্ৰনাথ ঠাকুৰ, বি আৰ আম্বেদকাৰ, মহাত্মা গান্ধী আৰু জৱাহৰলাল নেহৰু। কাৰেক্ট আনচাৰটো স্বৰাজ বা ইণ্ডিয়ান হোম ১৯০৯ অৰ্থাৎ 1909 চনত মহাত্মা গান্ধী। চ' অপশ্যন চিটো হয় ইয়াতে কাৰেক্ট এনচাৰ। কেতিয়া লিখিছিলে বুলি ক'লে কাৰেক্ট এনচাৰটো হ'ব 1909 চনত। নেক্সট নাম্বাৰ 3 লৈ আহিছোঁ, ISI মাৰ্ক কেন বি চিন অন হুইচ অফ দ্য ফলোয়িং আইটেমছ? তলৰ কোনটো বস্তুত ISI চিহ্ন দেখা যায়? ISI চিহ্নটো হৈছে এটা চাৰ্টিফিকেশ্যন মাৰ্ক হয়। তো অপশ্যনবিলাক দিয়া আছে ইডিবিউলাৰীল এপ্লায়েন্সেছ আৰু চি অৰ্থাৎ ইলেক্ট্ৰিকেল এপ্লায়েন্সেছ। তো ISI মাৰ্কটোৱে এনচিয়'ৰ কৰে যে প্ৰডাক্টটো ISI, ইয়াৰ ফুল ফৰ্মটো মনত ৰাখিবা ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড ইনষ্টিটিউট। তো ইয়াৰে যিটো চাৰ্টিফিকেশ্যন আছে বা ষ্টেণ্ডাৰ্ড আছে সেইখিনি ফ'ল' কৰে সেই বস্তুটোৱে, তেতিয়া ISI মাৰ্কটো সেই বস্তুত দিয়া যায়। ইয়াতে কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি। নেক্সট নাম্বাৰ 4 লৈ আহিছোঁ, দ্য ছিষ্টেম অফ পঞ্চায়তী ৰাজ ইনভল্ভছ? পঞ্চায়তী ৰাজ ব্যৱস্থাত কি কি জড়িত হৈছে, অৰ্থাৎ তাত পাৰ্টকেইটা কি কি হয় বা লেভেলকেইটা ইয়াতে সুধিছে। অপশ্যনবিলাকৰ ভিতৰত কাৰেক্ট আনচাৰটো কমেণ্ট কৰিবা। যিটো হ'ব কাৰেক্ট এনচাৰ ভিলেজ, ব্লক এণ্ড ডিষ্ট্ৰিক্ট লেভেলছ। ভিলেজ লেভেল, তাৰপিছত থাকিব ব্লক আৰু নেক্সট ডিষ্ট্ৰিক্ট লেভেলছ। অপশ্যন ডিটো হ'ব ইয়াতে কাৰেক্ট এনচাৰ। নেক্সট নাম্বাৰ 5, নেশ্যনেল কনজিউমাৰ ডে ইন ইণ্ডিয়া ইজ অবজাৰ্ভ অন? ভাৰতত ৰাষ্ট্ৰীয় গ্ৰাহক দিৱস বা নেশ্যনেল কনজিউমাৰ ডে কোনদিনা পালন কৰা হয়? অপশ্যন আছে গিভেন 5 ছেপ্টেম্বৰ, 22 ডিচেম্বৰ, 24 ডিচেম্বৰ। নেক্সট 6 নাম্বাৰটো লৈ আহিছোঁ, দ্য চিপকো মুভমেণ্ট ইন দ্য হিমালয়াছ টু প্ৰটেক্ট দ্য ফৰেষ্ট কভাৰ ৱাজ ষ্টাৰ্টেড বাই? বনাঞ্চল আৱৰণ ৰক্ষাৰ বাবে হিমালয়ত চিপকো আন্দোলন কোনে আৰম্ভ কৰিছিলে? তো অপশ্যনবিলাক দিয়া আছে সুন্দৰলাল বহুগুণা, ডক্টৰ অনিল আগৰৱাল অফ CSE, নেক্সট ডক্টৰ অৰুণা ৰয় নে মেধা পাটকাৰ। কাৰেক্ট এনচাৰটো কমেণ্ট কৰিব। ইয়াতে অপশ্যনবিলাকৰ ভিতৰত কমেণ্ট হ'ব এ সুন্দৰলাল বহুগুণা। নেক্সট নাম্বাৰ 7 লৈ আহিছোঁ, ইন হুইচ ইয়াৰ RTI এক্ট কাম ইন টু ফ'ৰ্চ? RTI অৰ্থাৎ ৰাইট টু ইনফৰ্মেশ্যন এক্টটো কেতিয়া বলবৎ কৰা হৈছিলে? অপশ্যনবিলাক দিয়া আছে 3, 4, 5। কাৰেক্ট এনচাৰটো অপশ্যন নাম 2005 চনত RTI অৰ্থাৎ ৰাইট টু ইনফৰ্মেশ্যন এক্টখন বলবৎ কৰা হৈছিলে। নেক্সট 8 নম্বৰটো লৈ আহিছোঁ, ছাবষ্টেঞ্চিয়েল পাৰ্টছ অফ দ্য ট্ৰাইবেল বেল্টছ ইন নৰ্থ ইষ্টাৰ্ণ ইণ্ডিয়া হেভ বিন ডিফৰেষ্টেড বাই? উত্তৰ পূব ভাৰতৰ জনজাতি বেল্টৰ যথেষ্ট অংশৰ বনাঞ্চল ধ্বংস হৈছে বা ধ্বংস কৰা হৈছে, কেনেদৰে ধ্বংস হৈছে? অপশ্যন আছে গিভেন 50% মাইনিং ডেভেলপমেণ্ট, অপশ্যন এ শ্বিফটিং কাল্টিভেশ্যন, জুম খেতি বা শ্বিফটিং কাল্টিভেশ্যনৰ বাবে বিভিন্ন অঞ্চল অৰ্থাৎ নৰ্থ ইষ্টৰ উত্তৰ পূবৰ অঞ্চলসমূহ ধ্বংস হৈছে। নেক্সট নাম্বাৰ 9, নাথুলা পাছ কানেক্ট ইণ্ডিয়া উইথ হুইচ অফ দ্য নেইবাৰিং কাণ্ট্ৰিজ? নাথুলা পাছ ভাৰতৰ চুবুৰীয়া কোনখন দেশৰ সৈতে সংযোগ কৰে? নেপাল, বাংলাদেশ, ভূটান, চাইনা। ডি।
নাথুলা পাস কোনখন ষ্টেটত আছে তেতিয়া কারেক্ট আনসারটো হ'ব ছিকিম। আৰু এই ছিকিম চাইনা তিব্বত যিটো অটোনমাস ৰিজন আছে সেই ৰিজনটোৰ লগত কানেক্ট কৰে নাথুলা পাস নৰ্থ ইষ্টৰ হয়। চ' সেইটো চাই ল'বা ইম্পৰ্টেণ্ট হয়। নেক্সট কুৱেশ্যনটো লৈছোঁ নাম্বাৰ 10। গণেশৰ পৰে ৰাজনাথ চেয়াৰ নেপাল অৰ্থাৎ অপশ্যন নাম্বাৰ বি। অৰুণাচল প্ৰদেশে নেপালৰ সৈতে বৰ্ডাৰ শ্বেয়াৰ নকৰে। এই বৰ্ডাৰ শ্বেয়াৰ কৰে এছাম আৰু নাগালেণ্ডৰ লগত চাউথৰ ফালে। নেক্সট ইণ্টাৰনেশ্যনেল বৰ্ডাৰ শ্বেয়াৰ কৰে ভূটানক ৱেষ্টৰ ফালে, ম্যানমাৰ ইষ্টৰ ফালে, পূবফালে আৰু ছেপাৰেটেড ফ্ৰম চাইনা ইন দ্য নৰ্থ বাই মেকমোহন লাইন। মেকমোহন লাইনৰ সৈতে চাইনাৰ লগত ছেপাৰেট হৈ আছে। আৰু ইয়াৰ কেপিটেল হৈছে অৰুণাচলৰ কেপিটেল হৈছে ইটানগৰ। তো ইয়াতে সুধিছিলে যে কোনখনৰ সৈতে বৰ্ডাৰটো শ্বেয়াৰ নকৰে। তো কাৰেক্ট আনচাৰটো হ'ব নেপাল। তো ভূটানৰ লগত শ্বেয়াৰ কৰে ৱেষ্ট ছাইডত, ম্যানমাৰৰ লগত হৈছে ইষ্ট পূবফালে, চাইনাৰ লগত হৈছে নৰ্থ ফালে। ঠিক আছে, নেক্সট 11 নম্বৰটো লৈ আহিছোঁ। ইয়াতে দিয়া আছে হুইচ ওৱান অফ দ্য ফলোয়িং ইজ নট ৰেছপনচিবল ফৰ দ্য ডিক্লাইন ইন ইণ্ডিয়াজ বায়'ডাইভাৰ্চিটি। ভাৰতৰ জৈৱ বৈচিত্ৰ হ্ৰাস পোৱাৰ বাবে তলৰ কোনটো দায়ী নহয়। অপশ্যনছ আৰ গিভেন কাৰেক্ট এনচাৰ ইজ অপশ্যন নাম্বাৰ ডি, এফৰেষ্টেশ্যন। এইটো দায়ী নহয়, অৰ্থাৎ যিহেতু গছ গছনি ৰুলে তাৰ জৰিয়তে জৈৱ বৈচিত্ৰটো হ্ৰাস নাপায়, গতিকে অপশ্যন ডি কাৰেক্ট এনচাৰ হ'ব। নেক্সট 12 নম্বৰ, দ্য হৰ্ণবিল ফেষ্টিভেল ইজ এ চেলিব্ৰেশ্যন হেল্ড এভৰি ইয়াৰ ফ্ৰম 1-10 ডিচেম্বৰ। ফাৰ্ষ্টৰ পৰা 10 ডিচেম্বৰলৈকে পালন কৰা হয়। কোনখন ৰাজ্যত পালন কৰে ইয়াতে আমাক বাছি উলিয়াব হৈছে। অপশ্যন আছে গিভেন ছিকিম, মণিপুৰ, নাগালেণ্ড। হ'ব নাগালেণ্ড অপশ্যন নম্বৰ চি। নেক্সট কুৱেশ্যন লৈ আহিছোঁ 13 নম্বৰ, হোৱাট ইজ দ্য ফ'ক ডেন্স অফ মেঘালয়। মেঘালয়ৰ নকলনৃত্য কি? অপশ্যন আছে কি, নং, লগ, চৌ, নং গ্ৰেম, অৰ্থাৎ অপশ্যন নম্বৰ এ। নেক্সট 14 নম্বৰ, হুইচ অফ দ্য ফলোয়িং ইণ্ডিয়ান ষ্টেটছ ইজ কল্ড দ্য লেণ্ড অফ দ্য ৰাইজিং ছান। তলৰ কোনখন ভাৰতীয় ৰাজ্যক লেণ্ড অফ দ্য ৰাইজিং ছান বুলি কোৱা হয়? অপশ্যন আছে গিভেন মধ্যপ্ৰদেশ, উত্তৰ প্ৰদেশ, অৰুণাচল প্ৰদেশ, হিমাচল প্ৰদেশ। কাৰেক্ট আনচাৰটো কমেণ্ট কৰিব। অৰুণাচল অপশ্যন নম্বৰ চিটো হ'ব কাৰেক্ট আনচাৰ। নেক্সট 15 নম্বৰটো লৈ আহিছোঁ, ইণ্ডিয়ান মিউজিয়াম ইজ ইন ইণ্ডিয়া ইজ লোকেটেড এট। ভাৰতীয় যিটো সংগ্ৰহালয় হয় এই সংগ্ৰহালয়টো ক'ত অৱস্থিত? অপশ্যন আছে গিভেন মুম্বাই, হায়দৰাবাদ, নিউ দিল্লী এণ্ড কলকাতা। অপশ্যনটো হ'ব কলকাতা, ৱেষ্ট বেংগল। নেক্সট 16 নম্বৰটো লৈ আহিছোঁ, আনক্লাছ ফৰেষ্ট আৰ মেইনলি ফাউণ্ড ইন ক'ত পোৱা যায়? অল নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ এণ্ড পাৰ্টছ অফ গুজৰাট, কেৰালা, তামিলনাডু, পাঞ্জাৱ এণ্ড হাৰিয়ানা, ৱেষ্ট বেংগল এণ্ড বিহাৰ। হ'ব অপশ্যন এ, অল নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ এণ্ড পাৰ্টছ অফ গুজৰাট। নেক্সট 17 নম্বৰটো লৈ আহিছোঁ, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ইজ হেডকোৱাৰ্টাৰ এট। ভাৰতীয় ৰিজাৰ্ভ বেংকৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? অপশ্যন আছে গিভেন নিউ দিল্লী, চেন্নাই, কলকাতা, মুম্বাই। হ'ব অপশ্যন ডি মুম্বাই। নেক্সট 18 নম্বৰ, দ্য চাইমন কমিশ্যন ৱাজ বয়কটেড বিকজ। চাইমন কমিশ্যনটো বৰ্জন কৰা হৈছিলে, ইয়াৰে কাৰণবিলাক ইয়াত দিয়া আছে, কোনটো কাৰণ কাৰেক্ট হয় সেইটো কমেণ্ট কৰিব দিছে। অপশ্যন বি টো হ'ব কাৰেক্ট এনচাৰ, দিয়াৰ ৱাজ ন' ইণ্ডিয়ান মেম্বাৰ ইন দ্য কমিশ্যন। নেক্সট 19 নম্বৰটো লৈ আহিছোঁ, দ্য ফেমাছ কনক টেম্পল ইন উৰিষ্যা ৱাজ বুইল্ড বাই হোম। উৰিষ্যাৰ বিখ্যাত কনক মন্দিৰটো কোনে নিৰ্মাণ কৰিছিলে? অপশ্যন আছে গিৰেন অপশ্যন বি টো কাৰেক্ট এনচাৰ, কিং নৰসিংহদেৱ ওৱান বুলি কোৱা হয় তেখেতক। ইয়াৰ পৰা অন্য এটা কুৱেশ্যন হ'ব পাৰে যে চান টেম্পল ক'ত অৱস্থিত, তেতিয়া এনচাৰটো হ'ব উৰিষ্যাত। নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ, শেষৰটো কুৱেশ্যন হয় কুৱেশ্যন নম্বৰ 20,
দ্য স্পিসিস হুইচ আর ইন ডেঞ্জার অফ এক্সটেনশন আর কোল্ড, যিবোৰ প্ৰজাতি বিলুপ্তিৰ পথত আছে সেইবোৰক কি বুলি কোৱা হয়? অপশ্যনবিলাক দিয়া আছে, কাৰেক্ট আনচাৰটো কমেণ্ট কৰিব। অপশ্যন চি এনডেঞ্জাৰ্ড স্পিচিজ বা বিলুপ্ত প্ৰায় প্ৰজাতি। ইয়াতে আমি টোটেল 20টা বিভিন্ন ক্ষেত্ৰৰ সৈতে জড়িত কুৱেশ্যন আলোচনা কৰিলোঁ। তো ভিডিঅ'টো ভালে লাইক কৰিবা আৰু ইয়াৰে পিছৰ ভিডিঅ'বিলাক লাভ কৰি থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিবা আৰু ওচৰত থকা বেল বাটনটো দবাই ৰাখিবলৈ নাপাহৰিব। ধন্যবাদ।